নমস্কাৰ হিমাশ্ৰী, মিনি ব্লগ এটালৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এই যে চকুৰ পানী দেখিছে তাৰে আৰু বহুতখিনি কথা থাকে ন, এনেইতো মানুহে চকুৰ পানী নলয় ন, আৰু এজনী বোৱাৰী কেনেকুৱা কি সহ্য কৰিব লগা হয়। বিশেষ একো নাই, আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই থাকিলে গম পাব। আৰু আজি ব্ৰেকফাষ্টত এনেকৈ পুৰি আলু ভাজি আৰু এনেকৈ চাহ একাপ লৈছোঁ। আৰু এনেকৈ এতিয়া ভাবিছোঁ অকণমান ওলাই যাওঁ, আৰু এতিয়া ওলালোঁ অকণমান তললৈকে, কাৰণ আমাৰ যিহেতু পাহাৰৰ ওপৰত ঘৰ ন, তললৈ নামি আহিব লাগে। থ্ৰেডিঙো কৰিম, আৰু থ্ৰেডিং বহুত দিন হ'ল কৰিব পৰা নাই, এতিয়া থ্ৰেডিঙো কৰিম। আৰু কিবাকিবি অকণমান বজাৰ ল'বলৈ আছে, তাকে ল'ম। আৰু ব'লকচোন ক'ত যাওঁ, ফাৰ্ষ্ট টাইম যাম এ টি এমত। কেনেকুৱা কি মেঘ দি আছে আৰু বৰষুণত এইবিলাক কেনেকুৱা লেতেৰা হৈ গৈছে, মানে বৰষুণৰ ৰাস্তাবিলাক চাফা কৰিব পৰা নাই ন, সেইটো কাৰণে এনেকুৱা হৈ গৈছে। আৰু এনেকৈ বাছকেইখনো আজি বন্ধই আছে চাগে, এনেকৈ ৰখি আছে। আৰু মই আহিছোঁ এখন পাৰ্লাৰত, আৰু মই এইখন পাৰ্লাৰতে মানে থ্ৰেডিং কৰোঁ। আৰু বহুতে বাজনী ভাল, আৰু এই কৰ আহি পালোঁ চিকেন পকৰা আৰু পকৰি দুখনমান বনাই ললোঁ এনেকে। আৰু এয়া চাহ গাখীৰ এনেকে। আৰু এই যে গোটেই কালাৰৰ মই নখ পালিচবিলাক লগাই আছোঁ, তাইক লগা হৈছে গুণগুণক, আৰু তাই মানে তাকে কৈ আছে এতিয়া তোমাক লাগিব লাগিব লাগিব। আৰু এয়া ৰাতি মানে এনেকৈ চিকেন ফ্ৰাই কৰিছিলোঁ, আলু বেচন দি নথয়, ৰাতি মানে দিনত বনোৱা দাইল অকণমান আছেই ফ্ৰিজত ভৰাই থোৱা, এনেকৈ চিকেন ফ্ৰাই কৰিছিলোঁ। হ'লে আৰু গেছটো বন্ধ কৰি দিম।